বহুত বারে বারে সুর করে আছে না দাদা আর না পুলিশে কি করে আছে? রাম মন্দির বদনাম করে আছে। কোথায় দেখা না? রাম মন্দির, রাম মন্দির, রাম সিল ভাঙা নখালি নকয়, একদম লাহে গা ফুট খেলা নহলে দিগদার আছে। তোমাকে উঠিব নালাগে, ভাঙি দিম। ইমান সোনকালে কোন অত্যন্ত দুখে ক'ব লগা হৈছে, যিহেতু পেপাৰ মিল বন্ধ হোৱা আজি 4 বছৰ অতিক্ৰম কৰিলে। ইয়াত এতিয়াও যিহেতু বন্ধ হ'লেও মানুহ ইয়াত আছে কোৱাৰ্টাৰবিলাকত। আজি অলপ দিনৰ পৰা কি হৈছে, দিনতে মানুহ নথকাৰ সুযোগ লৈ মানে কিছুমান মানুহ আহি মানে কিবা বস্তু বিচাৰি আহে ঠেলা লৈ, কিন্তু তেওঁলোকে প্ৰকৃততে আচলতে বস্তু বিচাৰি নাহে। তেওঁলোকে য'ত মানুহ নাথাকে তাতে কোৱাৰ্টাৰত সোমায় দিন দুপৰতে মানে লুটপাত আৰম্ভ কৰে। আজি ঠিক তেনেদৰে এজন হানান বুলি এজন আমাৰ ইয়াৰ পেপাৰ মিলৰ কৰ্মচাৰী ঘৰত সোমাই পেলাই পানীৰ পাইপকে ধৰি তেওঁ যাৱতীয় যিখিনি সৰঞ্জাম গোটেইখিনি উঠাই আনে, আৰু সেইখিনি আমি হাতেলোতে ধৰিলোঁ। ধৰি পেলাই আমি জাগীৰোড থানাৰ মানে বিষয়াক মাতি আমি দুজন মানে চোৰক ইতিমধ্যে আমি চমজাই দিছোঁ। ক'ৰ আছিলে তেওঁ? দুজনে বাৰে বাৰে কয় তেওঁলোক আচলতে শিলভঙা। এই শিলভঙা পাহাৰতলিতে মানে চোৰৰ ঘাটি, ড্ৰাগছৰ ঘাটি আৰম্ভ হৈছে। আৰু অতি সোনকালে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে এই জাগীৰোড শান্তি পৰিৱেশ সৃষ্টি কৰিবলৈ হ'লে পাহাৰতলিত থকা উচ্ছেদ কৰি এই অবৈধ কাৰ্যত লিপ্ত থকাসকলক অতি সোনকালে কোৱাৰেণ্টাইন কৰি পেলাই শান্তি পৰিৱেশ গঢ়ি তুলিব।